শুনা নাবু, ভাল খবৰ এটা আছে। কি ভাল খবৰ? আজি মোৰ চাকৰি এটা হ'ল। সঁচা? আইও, ইমান যে ভাল খবৰ, বৰ ভাল লাগিল শুনি। কথা এটা ক'বলগীয়া আছিলে। কি কথা? আমাৰ নতুনকৈ গেৰেজ এটা আৰম্ভ কৰিম। মানে পুৰণাটো থাকিব, কিন্তু আৰু এটা হ'লে আমাৰ বিজনেছ বাঢ়িব। আৰু যদি ভগৱানে সহায় কৰে, ইয়াতকৈও ডাঙৰকৈ ভাবিব পাৰিম। মালিক হ'বৰ কাৰণে বাকী সকলোৰে লগত মিলি থকাটো জৰুৰী। যদি মই কাৰো লগত মিলিয়ে নাথাকোঁ, তেনেহ'লে মোক মালিক বুলি ক'ত ভাবিব? সোমাই আহা, খোলা আছে। ৰেডি? তুমি ফোন কৰিছিলা ন? দিনটো ইমান ব্যস্ত আছিলো, ফোনটো ধৰিবই নোৱাৰিলো। পিছত ভাবিলো ফোনটো কৰিম, আকৌ পাহৰি থাকিলো নহয়। একো নাই। তোমাৰ আজি ইণ্টাৰভিউ আছিল নহয়, কেনেকুৱা হ'ল? ভাল, পালো চাকৰিটো। কি, ইমান ভাল খবৰ? তাকে, ভাল খবৰ বুলি ভাবিয়েই খবৰটো দিওঁ বুলি হেঁপাহেৰে ফোন কৰিছিলোঁ। কিন্তু তোমাৰ ব্যস্ততাৰ আগত মোৰ হেঁপাহৰ জানো কিবা মূল্য আছে? চৰি। আকৌ ক'ত যোৱা? ইমান এটা ভাল খবৰ পোৱাৰ পিছত কি আমি সুধা ভাত খাম নেকি? ৰবা, মই আহি আছো। কিন্তু একো কিন্তু চিন্তু নাই, ভুল কৰিছো যেতিয়া শুদ্ধ কৰাৰ সুবিধাকণো মোক দিয়া। আজি এনেকুৱা টেষ্টি খানা বনাম নহয়, কাইলৈ অফিচতো তুমি মনত পেলাই থাকিব লাগিব। আৰু কিছুদিন মাত্ৰ বাট চোৱা, সময়বোৰ আমাৰ হ'ব। আচলতে আমাৰ এইটো গেজৰ এটা নিয়ম আছে। আচ্ছা আচ্ছা আচ্ছা, এইবোৰ মই আগতে কৈছো। মানে আমাৰ ইয়ালৈ যিয়ে নতুনকে আহিব তাক ইয়াত এগিং কৰা হয়। এই পম্পোৱা যোগেদি ভাতৃত্ববোধৰ আদান প্ৰদান কৰা হয়। বাকী তই ইয়াৰ পিছত কি কৰিব লাগিব সেইটো আমাৰ আটাইতকৈ চিনিয়ৰ যদুৱে সিদ্ধান্ত ল'ব। মিন্টু, ক কি কৰা যায়? তাকে, বাৰিষা আহি আছে, গুৱাহাটীত পানী কেতিয়া হয় একো ৰিক্স নাই। সেইটো হয় দেই, গুৱাহাটীত বিৰাট বানপানী হয়। গতিকে সাঁতোৰাৰ প্ৰেক্টিচ কৰা যাওক নেকি? ভাল কথা কৈছে, ই বেয়া নহ'ব। কিন্তু জগতদা, ই সাঁতুৰিব আৰু আমি এনেকে বহি চাই থাকিম, কথাটো কিবা ভাল নালাগিব ন? এটা কাম কৰা যাওক নেকি, ই সাঁতোৰাৰ লগতে এটা ধুনীয়া মিঠা মিঠা গান আমাক গুণগুণাই থাকক। পাইছে, ঠিক বুজি পাইছে, পাইছে, বুজি যেতিয়া পাইছ। হে সাঁতোৰ ক'ত? ইয়াতে একো পুখুৰী চুখুৰী একো নাই। অঁ ঠিক কৈছে, পুখুৰীও নাই আমাৰ ইয়াত, হেৰি চুইমিং পুলো নাই ন, ক'ত সাঁতুৰিব? ক'ত সাঁতুৰিব? ইয়াতে সাঁতোৰ। এই যদি আপুনি কিন্তু বিৰাট ধেমালি কৰে দেই। নিয়ম, এইবোৰ নিয়ম, এইবোৰ আগতে আমি কৈছোতো। একো নাই, একো নাই বাবা।
হাতুর এ হব দিও হব দিও বেলেক কথা বেলেক থেমালি বাদ দিও থেমালি কৰনে হাতুর ইয়াতে কোট হাতুরিং কখন আপুনি আছে হাতুর এনেকে এনেকে ইয়াতে হাতুর এটো গ্যারেজ গ্যারেজত আৰু এবলক ৰেগিং থিকিং হাতুর বাদ দিও বেলেক কথা কওক জগদ্দা এই আপোনালোকে কি হসাকে কৈ আছে নেকি বাদ দিও না এবলা জগদ্দা সক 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 এটা কথা কওক হব দিও কিবা যদি খাব খোজে কওক রঙাই হোক বুগাই হোক মই আনি দিও বাবা হাতুর কি কথা কৈ আছে এখিনি জায়গাত কেনেকে হাতুরিম কি কথা কব আছে এই ইয়াতে হাতুরিব লাগিব গান্তু গা নাই নহব গজরা মোহাবত নহব যদুটা গজরা মোহাবত ওয়ালা মোর দ্বারা নহব গজরা মোহাবত ওয়ালা আখিও মে এসা ডালা গজরে নে লেলি মেরি জান হাই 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 মে তেরে কুরবা হাই মে তেরে কুরবা গজরা মোহাবত ওয়ালা আখিও মে এসা ডালা গজরে নে লেলি মেরি জান হাই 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 আছিল পাহৰিলো যদু क्या बात है हाथू उन्हों तक है हाथू उन्हों तक है उन्हों तक मालूम कुली बोलिसो एजे कजरा मोहब्बत वाला कजरा मोहब्बत वाला अखियों में ऐसा डाला कजरे ने ले ली मेरी जान आई मैं तेरे कुर्बान চাকৰি পাইছা কম ডাঙৰ কথা নেকি লোৱা তোমাৰ কাৰণেও বাঢ়া একেলগে খাম কি হ'ল খোৱা আকৌ সকলো কথা খুলি কব নোৱাৰি দি হয়তো শব্দৰ অভাৱ নহয় সাহস এটা কথা ঠিক যে তোমাৰ যিদৰে কিবা এটা কথা মোক কোৱাৰ হেঁপাহ মোৰো ঠিক সেইদৰে শুনাৰ হেঁপাহ কিছুদিন মাত্ৰ বাট চোৱা সময়বোৰ আমাৰ হ'ব তুমি শুনাবা মই শুনিম মই শুনাম তুমি শুনিবা
আসলতে কি জানা মাজনী ভগবানৰ কৃপাত জীৱনত টকা পয়সা বহুত পালো কিন্তু বিশ্বাসী মানুহ এজন আজি লৈকে নাপালো যাৰ হাতত সকলো গটাই থৈ মই নিশ্চিন্ত মনেৰে আন কিবা কৰিব পাৰো এতিয়া বাৰু তুমি আহিছা কিন্তু তুমি নাথাকোতে মইটো একেবাৰে অকলশৰীয়া আছিলোঁ এনে এক অকলশৰীয়া বিপদজনক সন্ধিয়াৰ কথা যিদিনা সীমান্তক মই প্ৰথমবাৰৰ বাবে লগ পাইছিলোঁ ঠিকে আছো আপুনি ইমান ৰাতিখন কলৈ আহিছিলে মই গোপালপুৰলৈ গৈ আছিলোঁ কেনেকৈ ৰাস্তা ভুল হ'ল নাজানো সেইখিনি পালোহি অ' ৰ'বা এইখন মোৰ কাৰ্ড কেতিয়াবা মনত পেলাবা তাৰপিছত বহুত দিন পাৰ হৈ গ'ল তাৰ লগত মোৰ কোনো যোগাযোগ নাছিল হঠাতে এদিন সি আহি মোৰ অফিচ ওলালহি আৰু মোৰ সহায় বিচাৰিলে এইখিনিয়ে কিন্তু তুমি যে তাক চিনি পোৱা তোমালোক দুইজনে যে ইজনে সিজনক লগ পাইছা সেইটো জনা নাছিলোঁ ল'ৰাজন ভাল চাওঁচোন ইমান দিনে বিচাৰি ফুৰা বিশ্বাসী মানুহজন কিজানিবা সিয়ে জীৱনটো কোনপিনে গতি কৰি আছে মই ঠিক ধৰিব পৰা নাই কি জানো হৈ আছে হোটেলৰ মালিকজনো ভাল নহয় কিন্তু জীয়াই থাকিবলৈ কিবা এটাতো কৰিব লাগিব নাই নাই তলে তলে মই নতুন কাম এটা বিচাৰিব লাগিব বেলেগ এটা কাম পালে ইয়াৰ পৰা আঁতৰিব লাগিব শুনিছোঁ গুৱাহাটীতে সীমান্ত থাকে তাক কিবাকে লগ পাই যোৱা হ'লে সমস্যাবোৰৰ অন্ত পৰিলহেঁতেন কিন্তু ইমান ডাঙৰ এখন চহৰত তাক লগ পোৱাটো জানো সম্ভৱ সি বা ক'ত আছে কৃষ্ণ সব ভাল কৰিব দেই ভগৱান কৃষ্ণ All the best. Thank you. Come in. Good morning, sir. Very good morning. আমার অফিসালে ওয়েলকাম থ্যাংক ইউ স্যার রোবা অ মোৰ কেবিনলৈ আহিবা বাকী কোৱা কি খবৰ
ভালে স্যার স্যার মাতিছিল মেডামক তেওঁৰ কেবিনটো দেখাই দিয়া যোৱা ঠিক আছে স্যার অল দ্য বেষ্ট থ্যাংক ইউ স্যার এইটো এইটো কি রেগুলেটর রেগুলেটর এডিয়ে তো আও এইটো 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 কি দুপুর মানে হরন হরন আজির পরও চিন্তা নাই বুঝছা তুমি আমার গ্যারেজের উপযুক্ত হয়ে গলা নাকি কইছ কর্তা আউনু কি কবলে আছে ই আমার সদস্য হয়ে গেল ওয়া কালি অলপ কষ্ট হল নাকি নাই না যদু গাড়ি কেখন আছে আছে এঘারখন মান গাড়ি লাইনতে আছে তেতিয়াহলে হব দে ধন লাগ মই গৈ থাকো কত যাও নতুন গ্যারেজত মিস্ত্রী লগাই থৈছো নহয় অলপ তদাৰক নকৰিলে কি কৰে ঠিক নাই ঠিক আছে সময় পালে এপাক মৌ যামগে দে ঠিক আছে মিন্দু বিকি গলপ কামবিলাক বুজাই দিবি হব দে মই আহিছো ও যদু নতুন গেজটো আৰম্ভ হলে মই কিন্তু তালৈকেহে যামগে আৰু এই গেজটো তোমালোকক এৰিলো আৰু মচি পেলোৱাই নাই কঁঠাল পিঠাগুড়িৰ লগত খাবনে সান্দহৰ লগত হিচাপ হলেই অহ মই এনে কথাটো কৈছো আৰু হব কামত লগক চিয়নি সময়ে লৈ আনে স্মৃতিৰ কপাহি সাধু খুৰিয়া বেলিয়ে লৈ আহে নীলিৰ প্ৰণ মৰম ঠিকনা